নমস্কার, আপুনি সাবলে আরম্ভ করেছে 10 বজার ফাইনেল রিপোর্ট। স্টুডিওত মই কৃপাঞ্জল রাজবংশী। বহুকেইটা খবর আছে আপনার জানাই থাকবল, কিন্তু সবিশেষ আমি জানাব বিচার হায়দরাবাদত মুখ্যমন্ত্রীগী কি হল, সেয়া এটার আপডেট কি? আপনি খবর তো নিশ্চয় জ্ঞাত, কিন্তু শেহতীয়াকৈ কি আছে খবর সন্দর্ভ আপনার প্রথমে জানাই লোক বিচার বুলেটিনের। হায়দরাবাদত অপমান হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সম্মুখের কাঢ়ি নিয়া হয়েছে মাইক্রোফোন। ঘটনাক হায়দরাবাদত মুখ্যমন্ত্রীর সভাত সৃষ্টি হয়েছে তীব্র উত্তেজনার দৃশ্য, দেখিলেই সহজে অনুমেয় সেইখানে আপনার দেখাই যাব সেই দৃশ্য সমূহ। টিআরএসর নেতা নন্দু বিলালে কাঢ়ি নিছিল মাইক্রোফোন। হায়দরাবাদর এম জে মার্কেটত অনুষ্ঠিত হয়েছিল গণেশ মূর্তি বিসর্জন অনুষ্ঠান। অনুষ্ঠানত অংশ লৈছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। তৎমুহূর্ততে সম্মুখের কাঢ়ি নিয়া হয়েছিল মাইক্রোফোন। দৃশ্য চাওক, ঘটনার সময়ত টিআরএস আর বিজেপি সমর্থকর মাজত বহু সময় তর্কাতর্কিও হয়েছিল। ইতিমধ্যে আরক্ষী আটকও করেছে টিআরএস নেতা নন্দ কিশোর ব্যাসক। অনুষ্ঠানত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিত আছিল মন্ত্রী জয়ন্ত মল্লবরুয়া। আর ইতিমধ্যে মন্ত্রীগীর সঙ্গে হওয়া আমার কথোপকথনত ইতিমধ্যে জানাইছে যে সেয়া বিজেপির একটা ভাল খবর। টিআরএসে ভয় খাইছে আর তার এনে ধরনের প্রতিবাদ সাব্যস্ত করেছে, এনে বহুকেটা নানটা প্রতিক্রিয়া আছে জানাবলগা। কিন্তু আমি প্রথমতে দুটাক প্রতিক্রিয়া শেহতীয়াক অহা আপনার শুনাই লোক বিচার। না, এই গোটেই বস্তুটো হয় আমি কোনো মানুহে মুখ্যমন্ত্রী বুলিয়ে নহয়, এইটো এটা মানে আপনার ল এন্ড অর্ডার ফেইলার বুলি কব লাগিব। এটো এটা উচ্চ পর্যায়ের তদন্ত হব লাগে কি পরিস্থিতিত কিয় হল। আর নিরাপত্তা মুখ্যমন্ত্রী এগৰাকী তেও জি পার্টিরে নহক, আমার পার্টির নহব পারে, কিন্তু তেও আমার অসমের মুখ্যমন্ত্রী। আর অসম বুলিয়ে নহয় যিকোনো এগৰাকী মুখ্যমন্ত্রী বা যিকোনো এগৰাকী জনপ্রতিনিধির নিরাপত্তা দিয়াটো সেটো সরকার দায়িত্ব, যি সরকারই নহক সেটো সরকার দায়িত্ব। গতি এতিয়া হায়দরাবাদত আমার অসমৰ মুখ্যমন্ত্রী যিটো মাইক কাঢ়ি লওয়া যিটো ঘটনা হৈছে ভাষণত, সেটো এটা উচ্চ পর্যায়ের তদন্ত করা উচিত সরকারে। না সেটো মেকিং আছিল, মেকিংও হব পাৰে, কিছুমানে মেকিং বুলিও কৈছে, কারণ চমক সৃষ্টি করার কারণেও কোনোবাই করিব পারে, বা যদি সঁচাকৈ সিকিউরিটি ল্যাপস হৈছে এটো। গতি গোটেই উচ্চ পর্যায়ে এটা নিরপেক্ষ তদন্ত হব লাগে, আর এই তদন্ত হওয়ার পিছত যদি সঁচাকৈ সেটো সিকিউরিটি ল্যাপস হৈছে সরকারে তার উপর ব্যবস্থা লব লাগে, আমি সেটো দাবি করছো। আনফালে এবার শুনক ঘটনা সন্দর্ভ মন্ত্রী সঞ্জয় কিষাণে কি কৈছে। ই অতি চৰম দুর্ভাগ্যজনক, আর এই কার্যক তীব্র ভাষার গরিহণা দিছো। লগতে যিজন দোষী শীঘ্রে গ্রেপ্তার করে উপযুক্ত যাতে তাক ব্যবস্থা গ্রহণ করে। লগতে এনেকুৱা এটা পবিত্র অনুষ্ঠান গণেশ বিসর্জন অনুষ্ঠানত মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া তাতে আমন্ত্রণ মর্মে তালে গৈছিল, আর টিআরএসের এজন কার্যকর্তাই এনে ধরনের এক অতি দুঃখলগা পরিস্থিতি তাতে সৃষ্টি করিলে। এজন আমার অসমের মুখ্যমন্ত্রীর বাবে আমার অসমই আজি নিশ্চিতভাবে অসমবাসীর বাবে ই এক দুর্ভাগ্যজনক ঘটনা, আর আমি আশা করছো যে তার বাবে কেন্দ্র সরকারও এই বিষয়টি গুরুত্ব সহকারে লব, আর সেই ব্যক্তিজনক কঠোরতকৈ কঠোর শাস্তি প্রদানের ব্যবস্থা করব। দ্বিতীয়ত চর্চিত বিষয়, সরকারের স্বচ্ছ নিকাব নিযুক্তি প্রক্রিয়াত আহি পড়েছে একটা বৃহৎ প্রশ্নবোধক। ভিক্টর দাসর অভিযোগের উৎস বিচারি হাইরান হয়ে পড়েছে আরক্ষী। অভিযোগকারী ভিক্টর দাসক কেবা ঘণ্টা ধরে সোধা পোছা করেছে আরক্ষী, কিন্তু তারপাছতো অভিযোগের সততাক লৈ এতিয়াও নিশ্চিত হওয়া নাই আরক্ষী। ধনের লেনদেন সন্দর্ভত তথ্য দিছে ভিক্টরে, ভিক্টর দাসক লগত লৈ অভিযান অব্যাহত রাখিছে আরক্ষী। ভিক্টর দাসর অভিযোগের ভিত্তিত পানবজার থানার তদন্ত অব্যাহত আছে, সামাজিক মাধ্যমের তথ্যর ভিত্তিতে তদন্ত অব্যাহত রাখিছে আরক্ষী।
কঠোর বাধা নিষেধের মাজত সরকারে অনুষ্ঠিত করেছিল নিযুক্তি পরীক্ষা। শেহতীয়াক 26,000 তৃতীয় আর চতুর্থ বর্গর পরীক্ষার সরকারে পাতিছিল নিযুক্তি পরীক্ষা। তার পাছতো কত সুরঙ্গা রয়ে গেল, কিহর বাবে অভিযোগ দিব পারিলে, সেয়া একটা বহুমূলিয়া প্রশ্ন এই মুহূর্তে। যেহেতু পানবজার থানাত ভিক্টর দাসক সোধা পোছা অব্যাহত রাখা হয়েছে, ঘটনাটি সংক্রান্ত আরক্ষীয়ে কি ধরনের মন্তব্য করেছে আমি একাধিক্রমে পলম নকরি মন্তব্য শুনাই লোক বিচারিম। আমি স্যার স্টুডেন্ট হয়, মোক ঘর যোরহাটা হয়, আজি স্যার কারণে যোরহাটা পাই আছো, কারণ কি আমি জানো যে স্যারে কি কষ্ট করেছিল আমার মই নিজে কষ্ট করেছো তিনটা বজালে এডিএর কারণে প্রিপারেশন করেছিলো, কিন্তু এটা কিছুমান দর্শক এদ্বারা বহুত বহুত তথ্য আমার হাতত আহি পড়েছিলেই, আমি হাতত দিলো গোটেখিনি তদন্ত চলাই আছে। এটা আমাক তো আহিব এটা ওলাব দিলে, কিন্তু স্যার আজি রাতে দিনতে আহিলে, আপনারা তো গম পায় আগবেলা আহিলে স্যার দুই মিনিটের কারণে আনিম বলে কলে, কিন্তু এতিয়ালেকে স্যার বহাই থাকে, স্যার যা অবস্থা বেয়া, একো খানা চানা খোৱা নাই, মাছা চাছা দি কয়ে স্যার বহি আছে, স্যার ওলাম বলে কেছে যদি এটা ওলাব দিয়া নাই। তোমালোকে পরীক্ষা দিছিল নাকি? দিছিল স্যার। তোমালোকে কোনোবাই পয়সা বিচাৰিছিলে নাকি? মোক তো বিচাৰা নাই, মোক ডাইরেক্টলি বিচাৰা নাই, কিন্তু আমার বহুত লগৰ এনেকুৱা আছে, বহুত লগক বিচাৰিছিলো আর তেখেতলোকে দিবলৈ অপরাধ আছিলে, কিন্তু তেখেতলোকে টকা বিচাৰতো হয় বিচাৰিছিলে, প্রায় 7 লাখ টাকা বিচাৰে। কিন্তু মানে কেনেকৈ বিচাৰে তেওঁলোকে, কেনেকৈ বিচাৰে তেখেতলোকে? আপোনাৰ মোক লগৰজনে জনোৱা মতে তেখেতৰ ওচৰত তেখেতক লগ কৰিছিলে, আৰু তাৰপিছত তেখেতৰ পৰা কৈছে যে 7 লাখটো ডাইৰেক্টলি দিব নালাগে, EMI দিলে হ'ল, দুটা EMI 3.5 লাখ 3.5 লাখ। কেনেকুৱা ধৰণৰ মানুহে কৈছিলে? ব্ৰকাৰ টাইপৰ মানুহে কৈছিলে, কি কোৱা মতে এই প্ৰুফবিলাক আছে? হয়, প্ৰুফবিলাক আছে আৰু দিয়া হৈছে। এইটো মানে ট্ৰেঞ্জেকশ্যনটো কেনেকুৱা বিচাৰে তেওঁলোকে? মানে অপেনলি কৈছে, তো কেছতে বিচাৰিব হয়তো, আৰু তেখেতৰ ওচৰত বহুত এডমিট কাৰ্ডো দেখাইছিলে, পাছত মই এইখিনি পইচা দিছিলোঁ এনেকৈ কৈছে। কিমান মান তেওঁলোকে তেওঁলোকৰ পৰিচয়টো কি বুলি দি আছোঁ, এইটো কি বুলি কয়, আমি এনেকৈ কৰি আছোঁ আৰু তোমালোক তোমালোকে চাকৰিটো লাগে 7 লাখ টকা দিবা, তেতিয়া আমি এনেকৈ তোমালোক ভিক্টৰ দাসৰে ছাত্ৰ হয়। হয় হয় হয়, নৰ্মেলি কথা হৈছে, মোক একো তেনেকৈ সোধা নাই, যোনখিনি জানো মই যোনখিনি এতিয়ালৈকে গম পাইছোঁ সেইখিনি তথ্য দি দিছোঁ, আৰু সেইখিনিয়ে কথা চলি আছে আৰু। কিমানজনক এনেধৰণে মানে সোধ পোছ কৰি তোমাৰ জনাত এতিয়ালৈকে আমাৰ মই কথা হোৱাত মোৰ লগত এতিয়া নাই কমেও 5-6জনমানৰ লগত এনেকৈ মোৰ কথা হৈছে যে তাহাঁতক পইচা বিচাৰিছে। কথাখিনি ক'ত হৈছিলে? এইটো আপোনাৰ গুৱাহাটীতে হৈছে, এইফালে লৰাচাওঁতে হৈছে, মোৰ যোনটো মোৰ ওচৰত যোনটো নিউজ পৰিছে, বাকীটো বাকীটো বহুততে হৈ আছে, কেনেকৈ এনেকৈ ধেমাজিটো শুনি আছোঁ, লখিমপুৰটো শুনি আছোঁ, আৰু মোক যোনজনে কৈছে তেখেতে আমাৰ বিধায়ক, মই নিজে পাৰ্চনেল লগ পোৱা নাই, মানুহজন বিধায়ক নাছিলে, কিন্তু মই শুনাত আছে কোনোবা XML জড়িত আছে বুলি মই শুনিছোঁ। সেইখিনি হৈছে কথা। আনফালে ভিক্টৰ দাসে আৰক্ষীক প্ৰদান কৰা অভিযোগ চাই থকা হৈছে, ছ'চিয়েল মিডিয়াৰ পৰা সংগ্ৰহ কৰা অভিযোগ দাখিল কৰিছে ভিক্টৰ দাসে, সকলোবোৰ চাই থকা হৈছে, এতিয়ালৈ চূড়ান্ত পৰিণতি অহা নাই, আহিব পৰা হোৱা নাই, সকলোবোৰ পৰীক্ষা কৰি থকা হৈছে। DCP দিগন্ত চৌধুৰীয়ে এইখিনি কথা কৈছে, আমি দিগন্ত চৌধুৰীৰ কথাখিনি আনকাট শুনাবলৈ চেষ্টা কৰিম। তেখেতে যিবিলাক ভিক্টৰ দাসে যিখিনি অভিযোগ দিছে সামাজিক মাধ্যমত, কিছুমান অভিযোগ দিছে আমাৰ, এইটো পৰিলক্ষিত হৈছে, সেই অভিযোগৰ ক্ষেত্ৰত আমি তেখেতক আনি সেই অভিযোগৰ ভিত্তিটো কি তাৰ আমি তদন্ত কৰি আছোঁ। এতিয়া যিখিনি তথ্য প্ৰমাণ তেওঁ আছে বুলি কৈছে সেইখিনি দিব পাৰিছে নেকি আপোনালোকক? তেখেতেতো তথ্য দিছে আৰু তথ্যবিলাক আমি ক্ৰছ ভেৰিফাই কৰি আছোঁ, এইখিনিয়ে ক'বলগীয়া। সামাজিক মাধ্যমত ইতিমধ্যে প্ৰকাশ হৈছে সেইবিলাক তথ্য, সেইবিলাক তথ্যৰে আমি আমি ভেৰিফাই কৰি আছোঁ। এতিয়াই মই এইটো ক'ব নোৱাৰিম, আমাৰ কাৰণ আমি তথ্যটোৰ ভেৰিফিকেশ্যন চলি আছে। আমি চব যিখিনি যিখিনি তথ্য তেখেতৰ দিছে মই বারে বারে ৰিপিট কৰিছোঁ, আকৌ আমি তাৰ ভেৰিফাই কৰি আছোঁ, ভেৰিফিকেশ্যন সম্পূৰ্ণ হ'লে আমি আপোনালোকক জনাব পাৰিম। এতিয়া ক'ব পৰা হোৱা নাই। লিফ্টত উঠোতে সাৱধান হওক, বৃহস্পতিবাৰে লিফ্টত উঠোতে এটি শিশুক কুকুৰে কামোৰাৰ পাছত শুকুৰবাৰেও মুম্বাইত সংঘটিত হৈছে এটা অনুৰূপ ঘটনা, চাওক। লিফ্টত পোহনীয়া কুকুৰৰ অত্যাচাৰ। মাত্ৰ দুদিন পূৰ্বে আমি দেখুৱাইছিলোঁ ভাইৰেল হোৱা এই দৃশ্যটো,
এটি কণমানি কিশোৰক গৰাকীৰ সন্মুখতেই লিফ্টত কামুৰিছিল পোহনীয়া কুকুৰে। এই দৃশ্য নীৰৱে নিৰ্বিকাৰভাৱে চাই সমগ্ৰ বিশ্বৰ দৰ্শকৰ নিন্দা ককৰ্থনা গৰিহণাৰ সন্মুখীন হৈছিল এগৰাকী মহিলা। এবাৰ একেধৰণৰ আন এটা ভিডিঅ'। মুম্বাইৰ এখন লিফ্টত খাদ্যৰ ডেলিভাৰী বয় নৰেন্দ্ৰই গ্ৰাহকক খাদ্য বিলাই লিফ্টেৰে নামি আহিছিল বিল্ডিঙৰ তলৰ মহলালৈ। লিফ্টখন তল পোৱা মাত্ৰকে আৰু দৰজা খোলাৰ লগে লগে সন্মুখীন হ'ল পোহনীয়া এই কুকুৰটোৰ। আৰু তাৰপিছতে এই জাৰ্মান চেফাৰ্ডটোৱে কামুৰি আঘাত কৰিলে খাদ্যৰ ডেলিভাৰী বয় নৰেন্দ্ৰৰ স্পৰ্শকাতৰ অংগত। মুহূৰ্ততে ৰক্তাক্ত হৈ পৰিল নৰেন্দ্ৰৰ কাপোৰ। যন্ত্ৰণাত ছটফটাই কাষ চাপিল চিকিৎসালয়ৰ। সেই দিনটো আছিল নৰেন্দ্ৰৰ ভনীয়েকৰ জন্মদিন। ঘৰলৈ ৰঙী মনেৰে যোৱাৰ সলনি এটা ভয়ংকৰ কৰ্কশ অভিজ্ঞতাৰ সন্মুখীন হ'ল খাদ্যৰ ডেলিভাৰী বয় নৰেন্দ্ৰ। সম্প্ৰতি নৰেন্দ্ৰ সুস্থ হৈ উঠিছে, কিন্তু এই দৃশ্য ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আহিছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ। অৰুণাচলৰ নাহৰ লগুনৰ পৰা বিশ্বনাথ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই শিশু অপহৰণকাৰীক। আবু তাহেৰ আৰু ললিত কেওঁত নামৰ দুই অপহৰণকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইয়াৰ পূৰ্বে আমি আপোনালোকক জনাই ল'ব বিচাৰিছোঁ সেই ঘটনাৰ বিষয়ে। আইচক্ৰীম দিবলৈ বুলি ফুচুলাই এটি শিশুক বিশ্বনাথৰ ফলফলিৰ পৰা অপহৰণ কৰিছিল আবু তাহেৰে। প্ৰাৰ্থনা বৰুৱা নামৰ ছয় বছৰীয়া শিশুটিক অপহৰণ কৰি নি অৰুণাচলৰ এজন ব্যক্তিৰ ওচৰত 1.5 লাখ টকাত বিক্ৰী কৰিবলৈ যুঁজা চলাইছিল আবু তাহেৰে। ফলফলিৰ চাহিদা আখতাৰ আহমেদৰ ঘৰত ভাড়া থাকি পাচলিৰ ব্যৱসায় কৰা আবু তাহেৰে ছবছৰীয়া শিশুটিক ৰেলত উঠাই লৈ অৰুণাচলৰ নাহৰ লগুণলৈ লৈ গৈছিল। এই ঘটনাত জড়িত ললিত কেওঁত নামৰ আন এটা অপহৰণকাৰীকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ললিত কেওঁতৰ ঘৰ বৰপুখুৰী চাহবাগেচাৰ বড়ো লাইনত বুলি জানিব পৰা গৈছে। অপহৃত শিশুটিকো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সম্প্ৰতি আৰক্ষীয়ে। আৰু ঘটনাটো সংক্ৰান্তত আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম। অকল ইনপুট পালোঁ যে তেখেতে ক'ৰবাত মানে অৰুণাচলত নাহৰলগুণত আছে বুলি। আলটিমেটলি আমাৰ মানে ডাইৰেকশ্যনত উইথ দ্য হেল্প অফ নাহৰলগুণ পুলিচ আমি এই ব্যক্তি ছোৱালীজনীক, ছয় বছৰ ছোৱালীজনীক মানে উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ আৰু আমি আছামীও পালোঁ। এতিয়ালৈকে আমি দুজন আটক কৰিলোঁ। ইণ্ডামিনে আমাৰ ইণ্টাৰগেশ্যনৰ মানে জাৰি চলি আছে। এই তেখেতে ষ্টেটমেণ্টত এই কি কি কয় তাৰ বৃদ্ধি কৰি পেলাই আমি ইভিডেঞ্চটো চাই পেলাই আমি গোটেইকেইটা উঠাই দিওঁ। আমাৰ ইনভেষ্টিগেশ্যনত মানে জনা মতে সিহঁতক মানে 1.5 লাখ না 1 লাখত এনেকুৱা মানে কথা পাতিছিলে বুলি কৈছে, কিন্তু সিহঁতক মানে জেগালে সেনেকুৱা কৰিব নাপালে আৰু ইয়াৰ আগতে আমাক ৰেকৰ্ড পঢ়িলে মানে। ৰাজ্যৰ ৰাজপথত এতিয়া মৃত্যুৰ কিৰিলি যেন। বিগত কেইটামান ঘণ্টাৰ ভিতৰতে ৰাজ্যত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা। প্ৰথমটো আমি বোকাজানৰ পৰা জনাবলৈ লৈছোঁ যে দুৰ্ঘটনাত থিতাতে নিহত হৈছে দুই বাইক আৰোহী। বোকাজানৰ তেতেলিগুৰিৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাটো সংঘটিত হৈছে। বাইক আৰু বলেৰো পিকআপ বাহনৰ মাজত সংঘৰ্ষৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। এবাৰ বৰহমপুৰৰ নৰ্টম গাঁৱত শোকাবহ পথ দুৰ্ঘটনাত নিহত হৈছে এজন। ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হ'ব খোজোতে দুখনকৈ বাহনে মহতিয়াই নিচাই লোকজনক। থিতাতে নিহত লোকজন স্থানীয় মহেন্দ্ৰ কলিতা বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে পলায়ন কৰিছে দুয়োখন বাহনে। আৰু ঘৰৰ ওচৰৰে এখন সুলভ মূল্যৰ দোকানৰ পৰা লোকজন ঘূৰি অহাৰ পথতে সংঘটিত হৈছে দুৰ্ঘটনাটো। আনফালে গহপুৰৰ গোপালপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথতো ভয়ংকৰ এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে। একে দিশৰ পৰা অহা এখন বাইক আৰু ট্ৰাকৰ মাজত সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। দুৰ্ঘটনাত বাইক আৰোহী মৃদুপৱন বৰা থিতাতে নিহত হৈছে। নিহত যুৱক দুজন ঘৰ তেওঁলোকক জানিব পৰা গৈছে গহপুৰৰ বৰিগাঁৱত বুলি। গহপুৰৰ পৰা লখিমপুৰ অভিমুখী আছিল ট্ৰাকখন। এবাৰ খবৰ অন্যান্য। মুখ্যমন্ত্ৰীক অপমানক লৈ ৰাহুল গান্ধীৰ টুইটৰ ঘটনাৰ পাছতে এতিয়া আকৌ টুইটযোগে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীয়ে। সবিশেষ চাওক। ৰাহুল নাম মেৰা, ৰেকৰ্ড বদনাম মেৰা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইটত পেৰডি ভিডিঅ'। ইয়ে মজা পুৰে হিন্দুস্তান কো দেনা চাহতা হুঁ ভাইয়া। ৰাহুল নাম মেৰা ভাইয়া, রেকর্ড বদনাম মেরা। ক্যা ক্যা ক্যা, মে আলু গাউ মে সোনা বনাও, মে আলু গাউ মে সোনা বনাও, ইলেকশন হারবাও পর বাজ নাও, মে পার্টি মে ইতনা কনফিউশন ফেলাও, কনফিউশন সে আপনি মে বেল্ট বাজবাও। রাহুল গান্ধীর ভারত জোড়ো যাত্রাক লৈ ইতিমধ্যে ঠাট্টা বিদ্রুপ সমালোচনারে হকাহরকা করে আহিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। ये कॉमेडी नहीं है क्या? आप ही देश को तोड़ा था 1947 में, और देश को तोड़ने का बाद अभी बोल रहे हम भारत को जोड़ने के लिए बाहर आ गया हूँ, और कहाँ आया है वही भारत जो जोड़ा हुआ है। तो ये कॉमेडी नहीं है तो और क्या है, आप बताइए।
আৰু তাৰ পিছতেই এইবাৰ টুইটত পেৰটি গীত আপলোড কৰি ৰাহুল গান্ধীলৈ পুনৰ এৰিছে হেল ৰাহুল নাম মেৰা ৰেকৰ্ড বদনাম মেৰা ভাইয়া কোই না জানে মই কৰনা ক্যা চাহু ভাইয়া সবকো লাগে ভাৰত জোড়ো প্লেন বনাও অৱশ্যে কংগ্ৰেছৰ সভাপতি পদত পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলা ৰাহুল গান্ধীয়ে শুকুৰবাৰে সংবাদ মেল পাতি কলে এই ভাৰত জোড়ৰ যাত্ৰা বিজেপিৰ বিৰুদ্ধে দেশক সংঘবদ্ধ কৰাৰ প্ৰয়াসে ইয়াৰ যোগেদি যদি কংগ্ৰেছ দল উপকৃত হয় তেন্তে সেয়া হ'ব ওপৰঞ্চি লাভ मैं काम बिगाड़ू मैं बल्ला भी झाड़ू मैं कुर्ता भी फाड़ू गड़े मुर्दे उखाड़ू नफरत के नारों पे मैं चुप रह जाऊं बातें जोड़ने की पर तोड़ता ही जाऊं भैया हमारे लिए ये यात्रा जनता से जुड़ने की यात्रा है और जो नुकसान बीजेपी आरएसएस की विचारधारा ने देश का किया है जो देश को बांटा है नफरत फैलाई है उसके खिलाफ हमने ये यात्रा निकाली উভতি আহি জনাবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। জাগীৰোডত বৃহৎ পৰিমাণৰ জাল নোট জব্দ কৰিছে আৰক্ষীয়ে। জাগীৰোড আৰু নগাঁও আৰক্ষীৰ যুটীয়া অভিযানত জব্দ হৈছে জাল নোটখিনি। জাগীৰোডৰ টৰঙাপাৰৰ পৰা জব্দ কৰা হৈছে জাল নোটখিনি। আৰক্ষীৰ জালত পৰিছে দুই জাল নোট সৰবৰাহকাৰী। জাগীৰোডৰ আলী সিঙাৰ শ্বাহজাহান আলী আৰু লখিমপুৰৰ নিজান আলীক কৰা হৈছে আটক। তদন্তৰ বাবে নগাঁৱলৈ লৈ যোৱা হৈছে দুই সৰবৰাহকাৰীক। দক্ষিণ কামৰূপৰ সোণতলীত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে এজন ব্যক্তিৰ। নিজ ঘৰত ফেন মেৰামতি কৰি থাকোঁতে বিদ্যুৎস্পৃষ্ট হৈ গুৰুতৰভাৱে আহত হয় লোকজন। সংকটজনক অৱস্থাত সোণতলী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ নিয়ে যদিও চিকিৎসকে মৃত ঘোষণা কৰে লোকজনক। মৃত লোকজন অগ্ৰদূত নিবনুৱা সন্থাৰ বদিৰুদ্দুজ্জামান বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰিছে। বদিৰুদ্দুজ্জামানৰ আকস্মিক মৃত্যুত সমগ্ৰ অঞ্চলটোত শোকৰ ছাঁ পৰিছে। আকৌ এটা বাণিজ্যিক বিৰতিৰ সময়।